গুড মর্নিং স্টুডেন্ট, আজি কুইজৰ নিদান্ত আগবঢ়াবলৈ লৈছো। নিম্ন শাখাৰ বাবে মোৰ প্ৰশ্ন, হুইচ ইজ দ্য অনলি ৰেইন ফৰেষ্ট ইন আসাম, অসমৰ একমাত্ৰ বৰ্ষাৰণ্যখনৰ নাম কি? নিম্ন শাখাই কোৱা, অসমৰ একমাত্ৰ বৰ্ষাৰণ্যখনৰ নাম কি? আমাৰ কাষতে আছে, ভাবাচোন। মধ্য শাখাৰ উচ্চ শাখাৰ সহায় কৰিব পাৰা যদি জানা। দিহিং পাটকাই, ভেৰি গুড। নেক্সট কুৱেশ্যনটো হৈছে মধ্য শাখালৈ, হু ইজ নোন এজ দ্য বাৰ্ডমেন অফ ইণ্ডিয়া, বাৰ্ডমেন অফ ইণ্ডিয়া বুলি কাক কোৱা হয়? বাৰ্ডমেন অফ ইণ্ডিয়া বুলি কোনজন ব্যক্তিক কোৱা হয়? পাৰিবানে উত্তৰটো? মই আনচাৰটো দি দিছোঁ, চেলিম আলী। তেখেতক বাৰ্ডমেন অফ ইণ্ডিয়া বুলি কোৱা হয়। তেখেত এজন অৰ্নিথলজিষ্ট আছিল। অৰ্নিথলজিষ্ট মানে হৈছে যিসকলে বাৰ্ডৰ ওপৰত ছাৰ্ভে কৰে, মেথডলজিকেল ছাৰ্ভে কৰে, ছিষ্টেমেটিকেল ছাৰ্ভে। চেলিম আলীৰ সময়ৰ পৰাই কি হৈছিলে, প্ৰথম ভাৰতত ছিষ্টেমেটিকেল ষ্টাডি অফ বাৰ্ডৰ আৰম্ভ হৈছিল। অ'কে, মনত ৰাখিবা। তেওঁৰ এখন বিখ্যাত তেওঁৰ অট'বায়'গ্ৰাফিখনৰ নাম হৈছে ফল অফ এ স্পেৰো। এই নামটো তোমালোকে মনত ৰাখিবা, ইম্পৰ্টেণ্ট নাম হয় ফল অফ এ স্পেৰো। নেক্সট কুৱেশ্যনটো হৈছে উচ্চ শাখালৈ, এটা সাধাৰণ প্ৰশ্ন তোমালোকলৈ আগবঢ়াইছোঁ, হু ইজ দ্য এডুকেশ্যন মিনিষ্টাৰ অফ ইণ্ডিয়া, ভাৰতৰ শিক্ষামন্ত্ৰী বৰ্তমানৰ তেখেতৰ নামটো কি? ভাৰতৰ শিক্ষামন্ত্ৰীগৰাকীৰ নাম কি বৰ্তমানৰ? ধৰ্মেন্দ্ৰ প্ৰধান। ধৰ্মেন্দ্ৰ প্ৰধান, গুড। ইয়াতে সামৰিছোঁ, ধন্যবাদ।